নতুন সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়াই ৰুদ্ধ কৰিলে বহুতৰ ৰাজনৈতিক জীৱন। সমষ্টি সলনি অবিহনে সম্ভৱ নহয় বহু ৰাজনৈতিক নেতাৰ নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা। কাৰোবাৰ যদি সমষ্টি কৰ্তন, কাৰোবাৰ সমষ্টি সংৰক্ষণ। নতুন সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়াক লৈ অংক জংকত সমষ্টি হেৰুৱা জনপ্ৰতিনিধি। বিহালী সমষ্টিৰ ৰঞ্জিত দত্ত, বিজেপিৰ প্ৰাক্তন সভাপতি তথা প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্তৰ নাইকিয়া হ'ল সমষ্টি। অনুসূচিত জাতিৰ বাবে সংৰক্ষিত হ'ল বিহালী সমষ্টি। পাঁচবাৰকৈ একেৰাহে সমষ্টিটোৰ পৰা বিধায়ক হৈ অহা ৰঞ্জিত দত্তই চিৰদিনৰ বাবে হেৰুৱালে সমষ্টিটোৰ পৰা প্ৰাৰ্থিত্ব। ধৰ্মপুৰ সমষ্টিৰ চন্দ্ৰমোহন পাটোৱাৰী, নতুন সমষ্টি নিৰ্ধাৰণ তালিকাত নাম কৰ্তন হ'ল নলবাৰী জিলাৰ ধৰ্মপুৰ সমষ্টিৰ। জিলাখনত নতুনকৈ টিহু সমষ্টি সৃষ্টি কৰি কৰ্তন কৰিলে ধৰ্মপুৰ সমষ্টি। ধৰ্মপুৰ সমষ্টি কৰ্তনৰ লগে লগে সমষ্টি নাইকিয়া হৈ পৰিল ছবাৰকৈ সমষ্টিটোৰ পৰা জয়লাভ কৰি অহা বৰ্তমানৰ ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। আমগুৰি সমষ্টিৰ প্ৰদীপ হাজৰিকা, পাঁচবাৰকৈ আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ ৰুদ্ধ হ'ল ৰাজনৈতিক জীৱন। নতুন সমষ্টি নিৰ্ধাৰণ তালিকাত সমষ্টিৰ নাম কৰ্তন আমগুৰি। অসম গণ পৰিষদৰ ছবিত জয়লাভ কৰা বিধায়কগৰাকীৰ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ এতিয়া নাথাকিল সমষ্টি। বকু সমষ্টিৰ নন্দিতা দাস, একেদৰে সমষ্টি সংৰক্ষণৰ তালিকাত সোমাল বকু সমষ্টি। পূৰ্বৰ মুকলি থকা সমষ্টিটো এতিয়া অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত। অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত সমষ্টিত প্ৰাৰ্থিত্ব আগবঢ়াব নোৱাৰিব বৰ্তমানৰ বিধায়ক নন্দিতা দাসে। পশ্চিম গোৱালপাৰাৰ আব্দুৰ ৰচিদ মণ্ডল, অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত হ'ল পশ্চিম গোৱালপাৰা বিধানসভা সমষ্টি। তিনিবাৰকৈ সমষ্টিটোৰ পৰা জয়লাভ কৰিছিল বৰ্তমানৰ কংগ্ৰেছ বিধায়ক আব্দুল ৰচিদ মণ্ডলে। অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত সমষ্টিত চিৰদিনৰ বাবে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ পৰা বঞ্চিত হ'ল আব্দুল ৰচিদ মণ্ডল। একেদৰে বৰপেটা বিধানসভা সমষ্টিৰ বৰ্তমানৰ বিধায়ক আব্দুল ৰহিম খান, হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই প্ৰাৰ্থিত্ব আগবঢ়াব নোৱাৰিব বৰ্তমানৰ সমষ্টিত, কিয়নো পূৰ্বে মুকলি থকা সমষ্টি দুটা হৈ পৰিল সংৰক্ষিত। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।